কবিতাৰ শিৰোনাম অনুভূতি তোমাৰ প্ৰেমত। কথা জিতুৰাজ। পাঠ প্ৰীতিপংকী গগৈ। এদিন তুমিয়েই কৈছিলা, ভাল পাব সকলোৱে জানে, কিন্তু সকলোৰে তুলনাত তোমাৰ ভাল পোৱাৰ পাৰ্থক্য আছে, কিয়নো সকলোৱে মোক পোৱা নাই। মোক বাৰুকৈয়ে কৈছিলা, তোমাৰ পৃথিৱীৰ তুমি হবা ৰজা আৰু মই হ'ম তোমাৰ ৰাজকাৰেঙৰ ৰাণী। মোৰ ৰক্তই ৰক্তই তোমাৰ মৰমৰ মিঠাসুৰীয়া মাতবোৰেৰে বোৱাই দিছিলা মৰমৰ নৈ। মোৰ হৃদয়ত জগাই তুলিছিলা ভালপোৱাৰ অফুৰন্ত প্ৰেৰণা। সমাজৰ কঠোৰ বান্ধোনকো আওকাণ কৰি তোমাৰ লগত গঢ়িছিলোঁ প্ৰেমৰ সম্পৰ্ক। একেলগে থাকিম বুলি কথা দিছিলা, কিন্তু আজি বিশ্বাসঘাতক কৰি মোক সংগোপনে এৰি গুচি গলা এই জন অৰণ্যত মোক অকলশৰীয়া কৰি। এৰি গুচি গলা মোৰ হৃদয়ত মৰমৰ জোৱাৰ তোলাই। আজি মোৰ অনুভূতিবোৰ তোমাৰ প্ৰেমত বিলীন হৈ গৈছে। তোমাৰ হৃদয়খন মই চুৰি কৰি অনা বুলি বাৰুকৈয়ে কৈ আছিলা। কেনেকৈ ঘূৰাই দিওঁ আবেগত কঁপি থকা সেই নিৰ্দয়ী হৃদয়খন। মোৰ হৃদয়ৰ ফুলপাহ ছিগি থৈ গুচি গলা আন ফুলৰ সুঘ্ৰাণ বিচাৰি। মই স্বাধীনভাৱে জন্মগ্ৰহণ কৰিও প্ৰত্যেক ক্ষেত্ৰতে শিকলিৰে আবদ্ধ। সেই শিকলি ছিঙি মুক্ত বিহংগৰ দৰে উৰা মাৰিছিলোঁ তোমাৰ কাষলৈ। তোমাৰ মৰমৰ সাগৰত মোৰ শুকাই যোৱা কণ্ঠ তিয়াবলৈ। কিন্তু আজি বিশ্বাসঘাতক কৰি মোক সংগোপনে এৰি গুচি গলা এই জন অৰণ্যত মোক অকলশৰীয়া কৰি।